হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি মই ৰিয়েলমি C11ৰ ৰিটেইল ইউনিটৰ আনবক্সিং কৰিম, যোনটো মই ফ্লিপকাৰ্টৰ পৰা 7,499 ৰুপিজত অৰ্ডাৰ দিছিলোঁ। ছ' এইটো মই ফাৰ্ষ্ট চেলতে অৰ্ডাৰ দিছিলোঁ আৰু এসপ্তাহমানৰ ভিতৰত মই পাই গৈছোঁ। ছ' এইটো জাষ্ট নৰ্মেল বেচিক ইউজাৰ হয় আৰু ৰিয়েলমি প্ৰথম বহুত দিনৰ মূৰত, ক'ব গ'লে হয় বহুত দিনৰ মূৰতে নিজৰ ডিজাইনটো চেঞ্জ কৰিছে। ছ' অলপ আইফোন 11ৰ পৰা কপি পেষ্ট কৰিছে বুলি ক'ব পাৰি। ছ' তেনেহ'লে এইটো ৰিয়েলমি C11ৰ বক্স, যোনটো নৰ্মেল ৰিয়েলমি য়েল্ল' কালাৰৰ বক্স থাকে। ছ' ফ'কাছটো এডজাষ্ট কৰি লওঁ, ঠিক আছে। ছ' এইটো ৰিয়েলমি C11ৰ হয়। ইয়াৰ পিছফালে 5000 mAh বেটাৰী বা 6.5 ইঞ্চ মিনি ড্ৰপ ফুল স্ক্ৰীণ আৰু 13 MP এয়া ডুৱেল কেমেৰা আৰু হেলিঅ' G35 গেমিং প্ৰচেছৰ বিষয়ে আছে। ছ' ইয়াত এণ্ড্ৰইড 10 ইনবিল্ট আহে। ত' ইয়াক খুলি পেলাই চাওঁ কি কি লগত আহিছে। ছ' ইয়াৰ প্ৰথম ৰেপিংটো খুলি লওঁ আৰু মেড ইন ইণ্ডিয়া টেগ লিখা হৈ আছে, কিন্তু চবে চাইনিজ প্ৰডাক্ট বয়কট কৰিবলৈ কয়। কিন্তু 7,000 ৰুপিজৰ ভিতৰত বেলেগ মই চাইছিলোঁ কিন্তু ভাল নাপালোঁ। ছ' এইটো চিলমি C32 মই পালোঁ। চেমচাং কিনিব গ'লে চেমচাঙৰ 9,000 ৰুপিজৰ ওপৰত হয়, কিন্তু 7,000 ৰুপিজত অনলি ৰিয়েলমি এণ্ড ৰেডমি দুইটাই দিছে। ৰেডমি 8 আপোনালোকে চাব পাৰে, 7,499 ৰুপিজতে আছিলে চিম। ছ' ইয়াত চিল পেক হৈ আছে, চিলটো খুলিলে আপোনালোকে দেখা পাব। এক মিনিট, চিলটো খুলি লওঁ। অ'কে, টাইট আছে অলপ চিলটো। অ'কে, ছ' চিলটো খুলিলেই সেই কি লিখি আছে, হেই ৱেলকাম টু আৱাৰ ৰিয়েলমি ফেমিলি। ঠিক আছে, ভালেই কথা বাৰু, ৰিয়েলমি ফেমিলিত ৱেলকাম জনাইছে। ইয়াৰ ভিতৰত দেখা গ'লে ফেমিলি ৱেলকাম জনাইটো বেয়া কাম কৰিলে, যে ইয়াৰ ভিতৰত কোনো কেচ দিয়া নাই, জাষ্ট চিম ইজেক্টৰ টুলটো আছে আৰু কি আছে এইখন, আচ্ছা কুইক গাইডটো আছে, ৰিয়েলমি কুইক গাইড আৰু এইখন কি দেখা আছে, আচ্ছা ৰিয়েলমি আচ্ছা ছেফটি গাইড আছে। ছেফটি গাইড আৰু বেলেগ একো নাই। প্ৰাইচটো হিচাপত কভাৰ নিদিয়ে আজিকালি, Redmi 8টো দেখা নাই। আৰু এইটো হৈছে ডিভাইচটো, এইটো গ্ৰীণ কালাৰ আৰু এটা আছে গ্ৰে কালাৰৰ। ছ' মোৰ গ্ৰীণ কালাৰটো বেছি ভাল লাগিল, ছ' মই গ্ৰীণ কালাৰটো দিলোঁ। আৰু ইয়াৰ ভিতৰত আপোনালোকে দেখা পাব, আচ্ছা ইয়াত আচ্ছা নৰ্মেল ষ্টেণ্ডাৰ্ড চাৰ্জাৰডাল আছে, চাৰ্জাৰডাল কিন্তু ডাঙৰ আছে ষ্টেণ্ডাৰ্ড হিচাপে, ৰিয়েলমি চব ডিভাইচতে ডাঙৰে হয়। 5V 2 Ampere চাৰ্জাৰ হয়, আপোনালোকে দেখা পাইছে। আৰু ইয়াত মাইক্ৰ USB আছে, USB Type-C নাই, যোনটো মোৰ হিচাপত Type-C দিব লাগিছিল আৰু ফাষ্ট চাৰ্জাৰ দিব লাগিছিল, কাৰণ ৰেডমিয়ে এইটো হিচাপত এক চেম প্ৰাইচ ৰেঞ্জত ফাষ্ট চাৰ্জিং দি আছে। 18W ফাষ্ট চাৰ্জাৰ আছিলে, কিন্তু ইয়াত নৰ্মেল ষ্টেণ্ডাৰ্ড চাৰ্জটো আছে। ছ' এইটো আপোনালোকে দেখা পাইছে মাইক্ৰ USB হয়, Type-C কোনো নাই। এতিয়া নতুন ওলোৱাকৈ গোটেইখিনি মোবাইলত এটলিষ্ট Type-C দিবলগীয়া হৈছিলে। ছ' এইটো আপোনালোকে Type-C দেখা পাইছে। ছ' এতিয়া মই এইবিলাক ছাইডত থওঁ আৰু মোবাইলটোলৈ আহোঁ, মোবাইলটোত কি কি আছে চাওঁ। নৰ্মেল ৰিভিউটো অতি সোনকালে আনিবলৈ চেষ্টা কৰিম, এতিয়া জাষ্ট আপোনালোকৰ মোবাইলটো মই অভাৰভিউ এটাহে দিম, বাহিৰৰ পৰা কেনেকুৱা লাগে। ছ' বাকী যিখিনি পাবজি মোবাইলটোতো নচলিব, পাবজি লাইট চলিব, কিন্তু লাইটটো হেং মাৰে কি হয় মই গোটেইখিনি খেলি পেলাই দেখাম। আৰু আপোনালোকে দেখা পাইছে মোবাইলটো দেখি ভাল লাগিছে, আৰু এইটো বেক চাইডে নিউ ডিজাইন, ৰিয়েলমি অলপ ডিজাইনটো চেঞ্জ কৰিছে, আগতে ৰিয়েলমি যোনটো টিপিকেল থাকে সেইটো নাইকিয়া কৰি এইটো iPhone 11ৰ পৰা ধৰক কপি পেষ্ট কৰিছে, কিন্তু নতুন ডিজাইন দেখিও ভাল লাগিছে। আৰু বেক চাইডটো আপোনালোকৰ এইটো আচ্ছা বেক চাইডটো হেৰি নহয়, গ্লাছ নহয়, প্লাষ্টিকৰ হয়, আৰু এইফালে মাইক্ৰ USB, তাৰপিছত বাকীকেইটা পৰ্ট যেনেকৈ হেডফোন পৰ্ট আৰু স্পীকাৰ পৰ্টটো আছে, এইফালে চিম ইজেক্টৰ আৰু এইফালে পাৱাৰ বাটন বগেৰে চব কুছ আছে যোনটো নৰ্মেল থাকে। ছ' আইফোনৰ পৰা কপি পাৰিবলে, কিন্তু হেডফোনডালত এনেতো ভাল কাম কৰিছে। তেনেহ'লে আপোনালোকৰ চেনেলটোলৈ ধন্যবাদ জনালোঁ।